অবশেষত ৰঙা ঘৰৰ আলহী হ'ল বিতৰ্কিত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত। তিনিদিনৰ আৰক্ষীৰ জিম্মাত থকাৰ পিছত আজি নাজিৰা মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছিল শুভলক্ষ্মী দত্তক। নাজিৰা মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতে 10 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে শুভলক্ষ্মী দত্তক। ইয়াৰ পূৰ্বে দত্তৰ জামিন আবেদন নাকচ কৰে আদালতে। অহা 22 ছেপ্টেম্বৰত পুনৰ নাজিৰা মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাব শুভলক্ষ্মী দত্তক। আজি বিয়লি আদালতৰ পৰা শিৱসাগৰ কাৰাগাৰলৈ অনা হয় শুভলক্ষ্মী দত্তক। উল্লেখযোগ্য যে বন কৰা মহিলাক নিৰ্যাতন চলোৱাৰ বাবে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে নাজিৰাত ৰুজু হৈছিল এক গোচৰ। ভাৰতীয় দণ্ডবিধি আইনৰ 324/342/307/326/506 ধাৰাৰ অধীনত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শুভলক্ষ্মী দত্তক। আজি যে মেডামে বস্তুটো ৰিজেক্ট কৰিছে, যিহেতু মানে 9 তাৰিখৰ দিনাখন প্ৰডাকশ্যন কৰিছিলে, প্ৰডাকশ্যন কৰাৰ কাৰণে আজিটো আৰ্লি ষ্টেজটো হৈয়ে আছে, তাৰ উপৰি তেওঁ 307 লাগি আছে কাৰণে কেছটো ৰিজেক্ট কৰিছে। আৰু 22/9 তেওঁক জুডিচিয়েল কাষ্টডিত পঠাইছে বুলিয়ে মই এতিয়া গম পাইছোঁ। আৰু তাৰপিছত যদি আৰু তেখেতলোকে যদি আৰু গুৱাহাটী হাইকোৰ্টত যদি বেইল পিটিশ্যন মুভ কৰে তেতিয়া সেইটো বেলেগ কথা হ'ব, অন্য একো নাই। আৰু যদি আপোনাৰ চাৰ্জত যদি যেতিয়া 307 তালৈকে গুচি যায় ছেশ্যন ট্ৰায়েল যদি হয় তেতিয়াহ'লে মানে ছেশ্যন ট্ৰায়েল হোৱাৰ লগে লগে মানে তাত চাৰ্জত মানে হিয়াৰিং হ'ব যে 307 ইয়াত আহিবনে নাহে, যদি এভেইলেবল মেটেৰিয়েলছ পায় তেতিয়াহ'লে 307 তাতে বাহাল থাকি তাতে ছেশ্যন ট্ৰায়েল আৰম্ভ হ'ব, আৰু যদি নেপায় তেতিয়া কেছটো আকৌ বেক হৈ ইয়ালৈ গুচি আহিব। ব্যুৰ' ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট। Win6X energy drink, winning boost within 6 seconds. Unleash the power of blood boosting, rich with vitamin B2, B3, B5, B6 and B12. Contact for business or franchise inquiry within Northeast. Call Rishabh Paul at 7429707337. You can mail us at octopuswingsindia@gmail.com. News 12 Assam Northeast. Jatra amar obirota, sankalpa aprotiruddha.